हेलो फ्रेंड्स नमस्कार आज लो नतुन एट भिडिओ अपने कारण खूब गुरुत्वपूर्ण पार्ट है एवरेज पार्ट टू गड़ औषध बुली क्या है एवरेजक यार आगे मैं एवरेजर पार्ट वन भिडिओ बनाई जो मैं बेसिक कन्सेप्टर लगते विभिन्न फर्मुलाखिन और यार शॉर्ट ट्रिक मैं आलोचना करूँ जो भिडिओ आपन एक्टे चुना ना तेज मोर डेसक्रिप्शन बक्सत गई चाह मैं तक लिंक तो थी जाजर एवरेजर पार्ट टू भिडिओ आरम्भ करूँ बेसि देरी नक बंधुबर्ग मैं क्वेश्चन गुस गई क्वेश्चन तो किस आलोचना करूँ त्रिश जन छात्र गड़ बयस चौध बस जैसे एजन शिक्षक बयस जोग करते गड़ बयस हम पंद्रह बस शिक्षक बयस कि आमक सुधिसे इतना क्वेश्चन शिक्षक बयस तो निर्णय करे और इनफर्मेशन कि दी आस क्वेश्चन आमक दी आज त्रिश जन छात्र गड़ बयस कि दी आज चौध बस और जैसे शिक्षक आम एड करूँ तैयार गड़ बयस तो किमान हम कैसे तैयार गड़ बयस तो हम पंद्रह बस और आमक सुधिसे शिक्षक बयस कि सल्व करूँ एक बारे सहज हिसाब आपन लोग मैं बुझाबले और शॉर्ट ट्रिक दी मैं जत्न करम इतना कैसे त्रिश जन छात्र गड़ बयस कि आसे चौध बस एक ना त्रिश जन मुठ बयस तो आपन निर्णय कर दियक यार जो त्रिश जन आपन गड़ बयस तो पाए तेन्ते अति सहजे आपन निर्णय कर पा शिक्षक बयस कि चाक त्रिश जन जब मैं निर्णय करूँ इतना त्रिश जन छात्र मुठ बयस कि हम तैयार मैं इतना लिखी त्रिश जन छात्र मुठ बयस हम त्रिश जन छात्र गड़ बयस आौध चौधर लगता मैं कैरे पूरण करम जी संख्या दी आज त्रिश जन छात्र सीटरे पूरण कर दीम चौध तीन गुण कि चौध तीन गुण हो जाए चार बीस चौध और त्रिश पूरण कर कथा कि क्या इतना शिक्षक आम एड करूँ तैयार गड़ बयस तो पंद्रह बस हम कैसे अर्थात एक बस बृद्धि हम कैसे बृद्धि हम कैसे अर्थात इतना त्रिश जन छात्र आर जब आम शिक्षक एड कर दूँ ते मुठ कि संख्या तो संख्या हो जा एकत्रिश जन छात्र मुठ बयस कि पा आम एकत्रिश और जब आम इतना पंद्रह पूरण कर दूँ तेज आम इार मुठ बयस तो पाई एकत्रिश और पंद्रह पूरण कर एकत्रिशर हाफ थके अपना फिफ्टीन पॉइंट फाइव मैं जोग कर एक शॉर्ट ट्रिक है जब क्या संख्या पंद्रह पूरण है तेज तार हाफ तो लिख अपने तार आधा तो लिखी इतना जोग कर दिले अपने उत्तर तो पाई जा मैं यार शॉर्ट ट्रिक भिडिओ बन आगते मल्टिप्लाई शॉर्टकट ट्रिक तो कैनक पूरण शॉर्टकट के अति सहजे आम निर्णय करक मैं लिखी एकत्रिशर आधा कि एकत्रिशर आधा है पंद्रह दशमिक पाँच मैं इतना लिखी पंद्रह दशमिक पाँचर जब मैं एकत्रिश तो जोग कर दूँ तेज यार पूरणफल तो पाई जा पाँच एक छे चार कि हम चार पंषष्टि पालू इतना थका दशमिक तो तलत आपन लिख ना उठा दिले हो जा मात्र कि पाल चार पंषष्टि इतना सब एकत्रिश जन मुठ बयस कि पाल चार पंषष्टि और त्रिश जन छात्र बयस मुठ बयस कि पाल चार बीस अर्थात जी डिफारेन्स ऊल्से सही डिफारेन्सटे हम सही शिक्षक बयस शिक्षक बयस कि हम शिक्षक बयस हम जी आम पाल एकत्रिश जन पर त्रिश जन तो जब वियोग कर दूम तेज सीटे थको शिक्षक बयस चार पंषष्टिर पर चार बीस तो वियोग कर दूम तेज कि पम छई गए थको चार पाँच शून्य गोल पाँच अर्थात शिक्षक बयस कि हम शिक्षक बयस पंचलिस बस आक द्वितीय क्वेश्चन आलोचना करूँ खूब गुरुत्वपूर्ण क्वेश्चन लगे बंधुबर्ग आपे भिडिओ शेष लगे चाह चार व्यक्तिर गड़ ओजन तीन किलोग्रामक बृद्धि पाए जैसे एजन व्यक्ति जार ओजन एश बीस किलोग्रामक सलनी कर नतुन एजन व्यक्ति ग्रुप जोगदान कर नतुन व्यक्तिर ओजन कि सीसे अर्थात क्वेश्चन तो अपने भल्क लक्ष्य करक क्वेश्चन तो अपने बुझे जत्न करक प्रथम चार व्यक्तिर गड़ ओजन कि बृद्धि पासे तीन किलोग्रामक बृद्धि पासे के बृद्धि पासे एट सीटुएन अर्थात एट कंडिशन दी आसे इतना यह बृद्धि पासे एश बीस किलोग्राम एजन व्यक्ति ग्रुपरपा ऊल्ला गई से और जगत नतुन एजन व्यक्ति आहिसे अर्थात सही नतुन एजन व्यक्ति आम ओजन तो किमान है सीट खुदिसे आमार एश बीस किलोग्राम एजन जी व्यक्ति आई व्यक्ति ग्रुपरपा बाहर ऊल्ग से
আৰু তেওঁৰ জেগাত নতুন এজন ব্যক্তি সোমাইছে। ইয়াত মুঠ ওজনটো কিমান বৃদ্ধি পাইছে সেইটো আপোনালোকে লিখক, সেইটো আপোনালোকে জানক প্ৰথমতে। সেইটো জানি থলে আমি সোনকালে ওলাব পাৰিম। চাৰিজন ব্যক্তিৰ গড় ওজন তিনি কেজিকৈ বাঢ়িছে, অৰ্থাৎ চাৰিজন ব্যক্তিৰ যদি তিনি কেজিকৈ বাঢ়ে তেন্তে মুঠ ওজন কিমান বৃদ্ধি পাইছে? মুঠ ওজন বৃদ্ধি পাইছে 12 কেজি। এতিয়া কিমান ওজনৰ ব্যক্তি গ্ৰুপৰ পৰা বাহিৰত গৈছে, গ্ৰুপৰ পৰা ওলোৱা হৈছে, কিমান ওজনৰ ব্যক্তি আছিলে? সেই ব্যক্তিজন আছিলে 120 কেজিৰ। অৰ্থাৎ আপোনালোকৰ এইটো সোধা আছে যে নতুন এজন ব্যক্তি ওজনটো সুধিছে, আপোনালোক নতুন এজন ব্যক্তিৰ ওজন কিমান বুলি সুধিছে। নতুন এজন ব্যক্তিৰ অহাৰ লগে লগে কি হৈছে, যিজন চাৰিজন ব্যক্তি আছিলে সেইকেইজনৰ 3 কেজিকৈ যিটো গড় ওজন আছিলে সেইটো বৃদ্ধি পাইছে। মই ইয়াত লিখিছোঁ 3 কেজিকৈ যদি বাঢ়ে চাৰিজনৰ কিমান কেজি বাঢ়িব? মুঠ 12 কেজি বাঢ়িব। যিজন ব্যক্তি ওলাই গৈছে তেওঁৰ মুঠ ওজনটো কিমান আছিলে? যিটো অৰ্থাৎ সলনি কৰা বা যিজন বাহিৰত গৈছে গ্ৰুপৰ তেওঁৰ ওজনটো আছিলে 120 কেজি। এই দুটা যদি আপোনালোকে যোগ কৰি দিয়ে তেন্তে অতি সহজে আপোনালোকে সেই নতুন অহা ব্যক্তিজনৰ ওজনটো পাই যাব। চাওক 120 আৰু যদি 12 আমি যোগ কৰোঁ তেন্তে কিমান হ'ব? 132 কেজি। অৰ্থাৎ এই 132 কেজিয়ে হৈছে নতুন এজন ব্যক্তি যিজন গ্ৰুপত সোমাইছে তেওঁৰ মুঠ ওজন। একেবাৰে শ্বৰ্ট ট্ৰিকত মই বুজাবলৈ যত্ন কৰিছোঁ বন্ধুবৰ্গ, উইথ কনচেপ্ট দিছোঁ ইয়াৰ। আপোনালোকে যদি এনেকুৱা কুৱেশ্যন আহে আপোনালোকে অতি সহজে 1 মিনিটো নালাগে এইটো কৰিবলৈ, 1 মিনিটৰ আগতে আপোনালোকে উত্তৰটো পাই যাব। আহক তৃতীয়টো কুৱেশ্যন আলোচনা কৰোঁ। তৃতীয়টো কুৱেশ্যন আছে, ৰামে ঘৰৰ পৰা স্কুললৈ যাওঁতে 20 কিলোমিটাৰ পাৰ আৱাৰ বেগেৰে যায় আৰু স্কুলৰ পৰা ঘৰলৈ যাওঁতে 30 কিলোমিটাৰ পাৰ আৱাৰ বেগেৰে আহে। ৰামৰ মুঠ গড় বেগ নিৰ্ণয় কৰা। ইয়াত এটা কথা কোৱা আছে, যদি এনেকুৱা ধৰণৰ কুৱেশ্যন থাকে বন্ধুবৰ্গ আপোনালোকে অতি সহজে ইয়াৰ উত্তৰটো ওলাব পাৰিব। আপোনালোকে ইয়াত এটা কথা সোধা আছে, চৰি এটা কথা দিয়া আছে ইয়াত স্পষ্টকৈ, অৰ্থাৎ ৰামৰ ঘৰৰ পৰা এইটো হৈছে ৰামৰ ঘৰ আৰু এইটো হৈছে ৰামৰ স্কুল, অৰ্থাৎ নিৰ্দিষ্ট এটা দূৰত্ব দি আছে। নিৰ্দিষ্ট এটা দূৰত্ব যেতিয়া ৰামে যদি মই ইয়াত লিখিছোঁ বাৰু চাওক, এইটো ঘৰ, এইটো হৈ গ'ল ৰামৰ স্কুল, অৰ্থাৎ দূৰত্বটো কনষ্টেণ্ট আছে ইয়াত, দূৰত্ব কনষ্টেণ্ট আছে। যেতিয়া দূৰত্বটো কনষ্টেণ্ট থাকে তেতিয়া যদি ৰামে ঘৰৰ পৰা স্কুললৈ যাওঁতে কিমান কিলোমিটাৰ প্ৰতি বেগেৰে গৈছিলে? ৰামে গৈছিলে 20 কিলোমিটাৰ প্ৰতি ঘণ্টাৰে। আৰু স্কুলৰ পৰা ঘৰ যাওঁতে কিমানকৈ আহিছিলে? ই স্কুলৰ পৰা ঘৰ আহোঁতে ই আহিছিলে 30 কিলোমিটাৰ প্ৰতি ঘণ্টাৰে। তেতিয়া ইয়াৰ এটা শ্বৰ্ট ট্ৰিক আছে বন্ধুবৰ্গ, ইয়াৰ মুঠ গড় বেগ ওলোৱা। আপোনালোকে সেই ট্ৰিকটো জানি থ'লে অতি সহজে আপোনালোকে ওলাব পাৰিব। ইয়াৰ হৈছে 2 ইনটু xy x+y, অৰ্থাৎ এক্স ৱাই হৈছে যিটো যাওঁতে এই দূৰত্ব, অৰ্থাৎ যাওঁতে কিমান বেগেৰে গৈছিলে, আৰু ৱাই হৈছে আহোঁতে কিমান বেগেৰে আহিছে সেইটো দূৰত্ব। আৰু এই দূৰত্বটো যদি যোগ কৰি দি ইয়াক হৰণ কৰি দিয়ে তাৰ পূৰণফলক তেতিয়া উত্তৰটো পাই যাব। এইটো মাত্ৰ তেতিয়াহে প্ৰয়োগ কৰিব আপোনালোকে যেতিয়া ইয়াৰ দূৰত্বটো কনষ্টেণ্ট থাকিব। দূৰত্ব কনষ্টেণ্ট থাকিলে আপোনালোকে এইটো ফৰ্মুলা প্ৰয়োগ কৰি উত্তৰটো পাব। আহক ইয়াৰ উত্তৰটো চলিউশ্যনটো কৰি লওঁ। 2 ইনটু যাওঁতে ই কিমান কিলোমিটাৰ বেগেৰে গৈছিলে? যাওঁতে গৈছিলে 20 কিলোমিটাৰে, আৰু আহোঁতে কিমান কিলোমিটাৰ আহিছে? ই 30 কিলোমিটাৰ প্ৰতি ঘণ্টাৰে আহিছে। 20 যোগ 30 যোগ কৰিলোঁ চাওক, 2 পূৰণ 20 কৰিলে কিমান হ'ব? 2 দুগুণ 4, 4 তিনিগুণ কিমান পালোঁ? 4 তিনিগুণ 12, কেইটা শূন্য আছে ইয়াত? 2টা শূন্য আছে, 2টা শূন্য যোগ কৰি দিলোঁ। 20 আৰু 30 যোগ কৰিলে কিমান পাম? 20 আৰু 30 যোগ কৰিলে আমি পাম 50, 1টা শূন্য আৰু 1টা শূন্য গুচি গ'ল। 5ৰে যদি আমি 120ক হৰণ কৰোঁ তেন্তে কেইবাৰ যাব? 5ৰে 120ক যাব 24 বাৰ, অৰ্থাৎ ইয়াৰ মুঠ গড় বেগটো হৈছে 24 কিলোমিটাৰ প্ৰতি ঘণ্টা, 24 কিলোমিটাৰ পাৰ আৱাৰ। বন্ধুবৰ্গ ট্ৰিকটো কেনেকুৱা লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাব, ভিডিঅ'টো ভাল পালে লাইক কৰি যাব আপোনালোকে ভিডিঅ'টো। আহক আজি ছেশ্যনৰ অন্তিমটো কুৱেশ্যন আলোচনা কৰোঁ। এইটো অন্তিমটো কুৱেশ্যন মই লৈছোঁ আজি এইটো ছেশ্যনৰ, এভাৰেজৰ পাৰ্ট টুৰ। এজন ক্ৰিকেটাৰৰ 2টা মেচৰ গড় ৰাণ 27 আৰু 3টা বেলেগ মেচৰ গড় ৰাণ 32, তেন্তে ক্ৰিকেটাৰৰ মুঠ 5টা মেচৰ গড় ৰাণ কিমান? অৰ্থাৎ ইয়াক যদি আমি ছল্ভ কৰোঁ তেন্তে অতি সহজে উত্তৰটো পাম। ইয়াত চাওক মই ডাইৰেক্ট কৰিছোঁ, ইয়াত এজন ক্ৰিকেটাৰৰ 2টা মেচৰ গড় ৰাণ কিমান আছিলে? গড় ৰাণ আছিলে 27, 2 পূৰণ, অৰ্থাৎ 2টা মেচৰ বুলি কৈছে, 2 পূৰণ 27,
তার লগত আমি যোগ করিম কিহৰ বাকি তিনটা ম্যাচ। বাকি তিনটা ম্যাচত ইয়ার গড়ান কিমান আছিলে, বেলেগ তিনিটা ম্যাচের গড়ান আছিলে 32, 3 × 32 অর্থাৎ ই কেইটা ম্যাচ খেলিছে, টোটাল ম্যাচ খেলিছে ইয়াত দুটা ইয়াত তিনিটা, অর্থাৎ মুঠ ম্যাচ খেলিছে কেইটা, পাঁচটা। যদি আমি পাঁচের ইয়াক হরণ করে দিও তেন্তে ইয়ার গড়ানটো আমি পাই যাম 2 × 27 যোগ পূরণ করলে কিমান পাম, 2 × 27 পূরণ করলে পাম 54, আর 3 × 32 যদি পূরণ করিম তেন্তে আমি পাম ইয়ার 96.5। এই দুটা যোগ করক 96 আর 54 যদি যোগ করে তেন্তে কিমান পাব, 6 × 4 যোগ করক 10, 9 × 5 = 14, অর্থাৎ 150 হল। তাক আমি কিয়ে ভাগ করিম, ই পাঁচটা ম্যাচ টোটাল খেলিছে, পাঁচের যদি 150 আমি হরণ করো তেন্তে কিমান পাম, পাঁচের 15 যাব 3 বার, এটা শূন্য থাকি গেল, এইটু শূন্যটো যোগ করে দিয়ক। কিমান রান করেছে ই প্রত্যেকটো ম্যাচতই 30 রানকে করেছে, অর্থাৎ এভারেজ যেটু গড় রান হয়েছে ইয়ার, গড় রান হয়েছে ইয়ার 30। বন্ধুবর্গ, মই খুবই কম সময়ত শর্ট ট্রিক প্রয়োগ করে আপনার এইকটা অঙ্ক মানে করে দেখালো। ভিডিওটি আপনার কেনেকা লাগিছে মোক কমেন্ট করে জানাব। যদি ভিডিওটি আপনাদের ভাল পাইছে তেন্তে ভিডিওটি লাইক শেয়ার করবলে নাপাহৰিব, আর যদি আপনার মূল চ্যানেলত নতুন তেন্তে মূল চ্যানেলটি সাবস্ক্রাইব করে কাষত থাকা বেলর আইকনটি প্রেস করবলেও নাপাহৰিব। ধন্যবাদ, জয় অসম।